কলিজাখন দুখুৱাম তেজেৰে বৰবাদ কৰিবি আবে তই তাক কিমান ভাল পাওঁ সেইটো দেখুৱাব নালাগে তই দেখোন কলিজাখন ফালিলে তই মৰি থাকিবি বে আৰু তাৰপিছত কি হব তোৰ ভাল পোৱা এজনী ছোৱালী কাৰণে ইমান জীৱনটো ধ্বংস কৰিব নাপায় বন্ধু তাৰ সঁচাকে পাগল হল নেকি বাৰু কিবা কৈছিলে তহঁতৰ পৰা যে গান এটা ভালদৰে গাব নোৱাৰি সেইটো মই বাৰে বাৰে আজিলৈকে প্ৰমাণ পাই আছো মই গাইছো গান আৰু তহঁতি সেইটোকে লাগে আনি কিয় মিছা কম বে তই যিটো ইমচন হৈ গাও নহয় একেবাৰে সঁচা সঁচা লাগি যায় দে আজিকালি বুজিছ মই ছোৱালী তলী ধান্দা এৰি দিলো বে হাতত দুটকা পইচা নাই ইফালে যাবলৈও বাইক এখন নাই কিডাল হ'বেল দিবলৈ দেখোন একোৱেই নাই সেইকাৰণে এইবিলাক চব বাদ দিছো যিমানে ক'লে মই ধৰিব নোৱাৰো দেই হ'ব হ'ব পাছত দেখা পাবি ব'ল এতিয়া কাম এটা আছে কৰি আহোঁগৈ বহুত দিনৰ মই আজি অ লৰাহত কচোন আহিলি আমাৰ ঘৰলৈ নাই খুৰা তেনেকে বিশেষ কাম নাই

এতিয়া পাৰ্টি কৰিব লাগে বল পাৰ্টি পাৰ্টি পাৰ্টিটো নকৰো নেকি বুইছ কাইলৈ যাম আৰু কাইলৈ বাঢ়ি বাঢ়ি কিবা এটা খাই আহিম অ হয় নেকি ঠিক আছে বাৰু তেনেহলে কাইলৈ স্কুলতে লগ পাম আৰু বল এতিয়া ঘোৰা ঘুৰি হওঁ বল আবে স্কুলত যদি এনেকুৱা হৈ থাকে তেতিয়াহে স্কুল আহিব মন নাযায় দেই থকাটোতো ঠিকেই আছে কিন্তু লৰা ছোৱালী কত দে লৰা বাৰু নেলাগে ছোৱালীটো দুটামান থাকিব লাগে ন ছোৱালী বিলাক নাথাকিলে বুজিছ স্কুলত আহিবলৈ মন নাযায় আৰু ক্লাছ কৰিবলৈ মনে নাযায় বুজিছ উম বেটা তাই কথা শুন দে তইতো অধনী কৈছিলি ছোৱালীটো আলি ধান্দা বাদ দিলো বুলি এতিয়া আৰু ছোৱালীক কাছতে ঘূৰিছ যে হেই তই যিটো কৈছ মই যিটো কৈছ তাৰ মাজত বহুত পাৰ্থক্য আছে হব হব তই জানিব নালাগে পাছত গম পাবি তোৰ স্বভাৱ চৰিত্ৰৰ বিষয়ে মই ভালদৰে জানো বুজিছ সেই তোৰ ফকটাই লেকচাৰ আজি তোক ছাৰ ওচৰত ফচাই আছো ৰ

হয় নেকি পিছে তই কথাবোৰ ইনচালতে নেকি বেয়া হ'বলৈ আহিছোঁ এটা বহুত ডাঙৰ কথা ক'ব লগা আছিল সেইকাৰণে আহিলো ঐ টিম্পু আৰু হৰি সঁচা নোখোৱাৰ আগতে আমিয়ে কৈ দিওঁ বুজিছ অন্ততঃ অলপ হ'লে ৰেহাই পাম দুহেজাৰ টকা যে আমি চুকুৱাইলোঁ আৰু চুৰ কৰা বুলি আমি স্বীকাৰ কৰাৰ কাৰণে ছাৰ অলপ হ'লেও ৰেহাই দিব অ চানিটা ঠিক ভাবিছা কৈ দে কৈ দে হেৰি মানে ছাৰ কথা এটা কব লাগিছিলে যদি আপুনি সুবিধাকণ দিয়ে আমি কৈ দিম বুলি ভাবিছিলো মানে ছাৰ খুড়াই যিটো কথা কব আহিছে সেই কথাটো খুৰাই নকৰাৰ আগতে আমি কৈ দিওঁ বুলি ভাবিছো হয় খুৰা ছাৰ আমি বহুত ভুল কাম কৰিলো আমি যোৱাকালি তেখেতৰ ঘৰলৈ গৈছিলো আৰু তেখেতৰ পৰা দুহেজাৰ টকা চুৰ কৰি আনিলো আৰু খুৰা আমি আপোনাৰ ওচৰত ক্ষমা বিচাৰিছো আমি আৰু এনে ভুল কেতিয়াও নকৰোঁ তহতে মানি কালি দুহেজাৰ টকাটো চুৰ কৰি আনিলি কিন্তু বহুদিনৰ মূৰত আমাৰ ঘৰলৈ তিনিটা গলি তহঁতে আহি পেলোৱাৰ পাছতে মোৰ সৰু লৰাটোৱে ফোন কৰিলে আৰু মই তেতিয়া জানিব পাৰিলো যে মোৰ সৰু লৰাটো চাকৰি কনফাৰ্ম হৈ গল আচল কথাটো কি জান আধা ঘণ্টা আগলৈকে চাকৰিটো সি নেপাব বুলিয়ে ওলাই আছিল কিন্তু তহঁতে অহাৰ পাছতে সি চাকৰিটো হল বুলি কনফাৰ্ম হৈ গ'লো তহঁতে বহুত লাকি আৰু লগে লগে সেইকাৰণে মই স্কুলত পালোহি খুৰা কথা সেইটোহে আকৌ এনেই এতিয়া তহঁতে ভেকুলী জাত মাৰিব নোৱাৰো চুৰ কৰিলে যেতিয়া তহঁতে শাস্তি পাবই লাগিব হ'ব হ'ব ছাৰ লগ দিয়ক দুহেজাৰ টকাহে আৰু এটা কথা তহঁতে যে চুৰ কৰিলে সেইটো মই বেয়া পোৱা নাই কিন্তু নেক্সট টাইম তহঁতে আৰু কেতিয়াও চুৰ নকৰিবি বুজিছ লাগিলে কিবা এটা যদি দৰকাৰ হয় খুজি ল'বি মই দিম নহয় আৰু তহঁতে এতিয়া স্কুলৰ পৰা ঘৰত গৈ মোৰ ঘৰলৈ যাবি মই তহঁতক এসাঁজ ভাত খোৱাম ছাৰ এইটোৱে আছিল ডাঙৰ আৰু ভাল খবৰটো এতিয়া মই আহিছোঁ ছাৰ বেটা তহঁতে মানুহৰ ঘৰত গৈ পইচা চুৰ কৰিবলৈ শিকিছ নকৰি হ'ব হ'ব আজি পৰা আৰু চুৰ নকৰিবি এইবিলাক চুৰ কৰা ডকাইত কৰা একো একোটা পাপ হয় এই পাপৰ বাবে মানুহে শাস্তি নিদিলেও ভগৱানে শাস্তি দিব হেৰি ছাৰ আপুনি বহুত ভুল বুজি আছে ছাৰ আগতে কম মানুহে পাপ কৰিছিল সেইকাৰণে ভগৱানে সিহঁতক শাস্তি দিছিল কিন্তু আজিকালি ছাৰ এজন মানুহে ইমান পাপ কৰে নহয় আৰু পাপ কৰা মানুহ ইমানেই বাঢ়ি গৈছে নহয় ছাৰ ভগৱানে কাক হিচাপ কৰি যাব তই এইটো পাপ কৰিছ তাৰ বিনিময়ত এইটো শাস্তি পাবি এনেকুৱা আৰু কৈ থকাৰ ছাৰ ভগৱানৰ সময় নাই গতিকে আৰু ছাৰ আমি এটি দুটি সৰু সুৰাহে পাপ কৰিছোঁ সেইকাৰণে ভগৱানৰ দৃষ্টিত ভগৱানৰ চকুত আমি বাচি যাম ছাৰ তহঁতে আৰু মানুহ মাৰি দিবি দেই